মাসুংখা এভরিওয়ান মই লক্ষ্য পুনৰবাৰ আপোনাক স্বাগতম জনাইছো চেনেললৈ আজি আমি ডিসকাছ কৰিম প্ৰিভিয়াস ইয়াৰ বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন প্ৰশ্নবোৰ চাওক কেনেকুৱা কেনেকুৱা প্ৰশ্ন আছে প্ৰথমত চাই লওক আপোনালোকে এইটো প্ৰথম প্ৰশ্ন আছিলে ইয়াত কুৱেশ্যন মাৰ্কৰ ভেলুটো কি হ'ব অৰ্থাৎ কি বহিব সেইটো ওলাব লাগে হাইকৰ্টৰ কুৱেশ্যনত আহিছে এক্সামিনেশ্যনত আহিছিলে ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ এক্সামিনেশ্যনৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় এনেকুৱা প্ৰশ্ন আহিব পাৰে চিম্প্লিফিকেশ্যনৰ ঠিক আছে তাৰ নেক্সট প্ৰশ্নটো আমি চাম যে এইটো চাওক এইটো সহজ প্ৰশ্ন হয় কিন্তু ডাঙৰ পূৰণ এটা কৰিব দিছে কিন্তু ডাঙৰ পূৰণটো বেছি দীঘলীয়াকৈ কৰিলে আমাৰ বহুত টাইম লাগিব গতিকে কম সময়ত কেনেকৈ কৰিব লাগে সেইটো ডিছকাছ কৰিম তাৰ নেক্সট এইটো আহিছিলে আমাৰ এইটো আমি ডিছকাছ কৰিম আৰু লগতে টাইম এণ্ড ৱৰ্কৰ পৰা আহিছিলে এই প্ৰশ্নটো টাইম এণ্ড ৱৰ্কৰ পৰা আহিছিলে এই প্ৰশ্নটো এই প্ৰশ্নটো আমি ডিছকাছ কৰিম আৰু এটা আহিছিলে আমাৰ এইটো চাওক এইটো আহিছিলে চিম্পল ইণ্টাৰেষ্টৰ পৰা চিম্পল ইণ্টাৰেষ্ট মানে আমাৰ সৰল সুতৰ পৰা আহিছিলে প্ৰশ্নটো এইটো আমি ডিছকাছ কৰিম এই পাঁচটা প্ৰশ্ন ডিছকাছ কৰিম কম সময় ডিছকাছ কৰিবলৈ চেষ্টা কৰিম চাওক বুজাওঁতে টাইম লাগে কিন্তু যেতিয়া আপুনি কৰিব টাইম নালাগে টাইমটো আমি 30 ছেকেণ্ড আৰু 40 ছেকেণ্ডত আমি প্ৰশ্নবিলাক ছল্ভ কৰিবলৈ চেষ্টা কৰিম কিন্তু বুজাওঁতে টাইম লাগিব নিশ্চয় বুজি পাইছে আপোনালোকে চ' প্ৰথম প্ৰশ্নটো আছিলে এইটো যিটো আছিলে আমি সেইটো লিখিম আপোনালোকে এটাই কথা মনত ৰাখিব সদায় পাৰ্চেণ্টেজৰ প্ৰব্লেম ছল্ভ কৰোঁতে পাৰ্চেণ্টেজ য'তে দেখিব 100 ডিভাইড কৰিব অফ মানে ইনটু 370 প্লাছ ঠিক তেনেদৰে 24 পাৰ্চেণ্টেজ য'ত আছে তাত 100 ডিভাইড অফ মানে ইনটু 210 মাইনাছ কুৱেশ্যন মাৰ্কটো ওলাব দিছে কুৱেশ্যন মাৰ্কটো নাজানো কাৰণে এক্স বহালো ইকুৱেল টু 118 ইয়াৰ লাগে নিশ্চয় বুজি পাইছে আপোনালোকে তাৰ নেক্সট আপোনালোকে কি কৰিব এইটো শূন্য কেঞ্চেল গ'ল এইটো শূন্য কেঞ্চেল গ'ল চ' 10ৰ এলচিএম ল'ব পাৰোঁ 10 হয়নে ইয়াত 10 আছে ইয়াত 10 আছে ইয়াৰ তলত একো নাই মানে 1 আছে তাহাঁতৰ এলচিএম লৈ লখা গুলালে 10 পালোঁ চ' 10 10 এবাৰ হ'ব গতিকে 88 ইনটু 37 থাকিব বুজি পাইছে নিশ্চয় 88 ইনটু 37 থাকিব তাৰ নেক্সটটো পুনৰবাৰ যদি আপোনালোকে চায় এই 10 আছে 10 10 এবাৰ যাব গতিকে ইয়াতো পুনৰ 24 ইনটু 21 থাকিব মাইনাছ এই 1 10 10 যাব গতিকে 10 পূৰণ হৈ যাব 10x হ'ব বুজি পাইছে নিশ্চয় আপোনালোকে কোনোধৰণে খেলি মেলি লগা নাই ইয়াৰলৈকে তাৰ নেক্সট ইকুৱেল টু 118 থ'লোঁ ইয়াৰলৈকে ক্লিয়াৰ আছে বুজাবলৈ চাওক নিশ্চয় টাইম লাগিব একেবাৰে সহজভাৱে তাৰ নেক্সট 88 আৰু 37 যদি আপোনালোকে মাল্টিপ্লাই কৰিছে আপোনালোকে 3 to 5 6 পাব প্লাছ 24 আৰু 24 ইনটু 21 যদি আপোনালোকে মাল্টিপ্লাই কৰে আপোনালোকে 504 পাব ঠিক আছে মাইনাছ 10x থ'লোঁ এইফালে 10 হৰণ হৈ আছে হৰণটো সিফালে নিলে পূৰণ হৈ যাব ডিভিজনটো ইফালে নিলে মাল্টিপ্লিকেশ্যন অৰ্থাৎ 1180 হৈ যাব 10 পূৰণ কৰিলে শূন্যটো বহি গ'ল ঠিক আছে তাৰ নেক্সট আমি কি কৰিম মাইনাছ 10xটো মাইনাছ 10x হিচাপে থ'লোঁ আৰু 1180 মাইনাছ এই দুটা যদি একেলগে আমি প্লাছ কৰি দিওঁ আমি কিমান পাম 3 to 5 6ৰ লগত যদি আমি প্লাছ কৰি দিওঁ আমি পাম 3760 ঠিক আছে এই দুটা প্লাছ কৰিলোঁ প্লাছটো সিফালে গ'লে মাইনাছ হৈ গ'ল নিশ্চয় বুজি পাইছে আপোনালোকে ইয়াৰ লাগে অসুবিধা হোৱা নাই আপোনালোকে বুজাত মই পুনৰবাৰ আকৌবাৰ বুজাই দিম আপোনালোকক তাৰ কাৰণে চিন্তা নকৰিব মাইনাছ 10xটো মাইনাছ 10x থ'লোঁ চ' ডাঙৰটো অকণ মাইনাছ চিন আছে মানে মাইনাছ আহিলে প্লাছে মাইনাছে মাইনাছ হৈ যাব 2580 হৈ যাব আপোনালোকে মাইনাছটো কৰি চাব পাৰিব এতিয়া চাওক এইটো মাইনাছে প্লাছ হৈ গ'ল আৰু 10টো সিফালে গ'লে ডিভাইড হৈ যাব অৰ্থাৎ আনচাৰ 258 হ'ব আমাৰ আনচাৰ 258 হ'ব আমাৰ আনচাৰ এইটো আহিছিলে এক্সামিনেশ্যনত মই বুজাবলৈ টাইম লাগিলে আপোনালোকে ইমান টাইম ল'ব নালাগে যদিহে পুনৰবাৰ এক্সপ্লেনেশ্যন কৰোঁ আপোনালোকক ভালকৈ চাই যাব চ' য'তে পাৰ্চেণ্টেজ চিম্বল লিখিব সদায় আমি 100 এটা ডিভাইড কৰি দিম য'তে পাৰ্চেণ্টেজ চিম্বল 100 এটা ডিভাইড কৰিলোঁ ইয়াতো পাৰ্চেণ্টেজ চিম্বল 100 এটা ডিভাইড কৰিলোঁ আৰু অফ থাকিলে ইনটু বহালোঁ ইয়াৰলৈকে ঠিকে আছে তাৰ নেক্সট আমি লখাগু ল'লোঁ ইয়াত 10 আছে ইয়াতো 10 আছে ইয়াতে 1 আছে তাহাঁতৰ লখাগু 10 পালোঁ বহালোঁ চ' ওপৰত 88 ইনটু 37 আছিলে ইয়াত আপোনালোকে পূৰণ ফলটো একেবাৰে বহাই দিব পাৰিব যিহেতু 10 এবাৰেই যাব গতিকে ওপৰত একেই থাকিলে 10 এবাৰ যাব ওপৰত একেই থাকিলে ইয়াত অলপ 1 আছিলে 1 10 বাৰ যাব সেইকাৰণে 10x হৈ গ'ল নিশ্চয় বুজি পাইছে এলচিএম ল'ব নিশ্চয় পাৰে আপোনালোকে তাৰ নেক্সটটো এই 10টো এইফালে হৰণ হৈ আছে এইফালে গ'লে পূৰণ হৈ গ'ল 88 37 পূৰণ কৰি 3 to 5 6 পালোঁ 24 21 পূৰণ কৰি 504 পালোঁ 1180 হ'ল ঠিক আছে চ' মাইনাছ 10x থ'লোঁ এক্সৰ ভেলু আমি ওলাম কাৰণ এক্স মানে কুৱেশ্যন মাৰ্ক হয় আৰু এই দুটা প্লাছ কৰি পিনি যিটো পালোঁ আমি সিফালে লৈ গ'লোঁ মাইনাছ হৈ গ'ল মাইনাছ 3760 হ'ল ডাঙৰ আগত মাইনাছ চিন আছে কাৰণে মাইনাছ আহিলে চ' 2580 হ'ল 10টো সিফালে গ'লে ডিভাইড হৈ যাব 00 কেঞ্চেল হ'ল 258 আমাৰ আনচাৰ ওলালে নিশ্চয় বুজি পালে আপোনালোকে কৰোঁতে বেছি টাইম নালাগে খুব বেছি আপোনালোকে 40 ছেকেণ্ডমান ল'ব পাৰিব এই প্ৰশ্নটো 40 ছেকেণ্ড টু 50 ছেকেণ্ড ল'ব পাৰিব যিহেতু অলপমান পুৰণো আছে নেক্সট নিশ্চয় বুজি পাইছে আপোনালোকে কেনেকৈ কৰিব লাগে তাৰ নেক্সটটো চাওক যে তাৰ নেক্সটটো এই প্ৰশ্নটো যদি আপোনালোকে নিশ্চয় ছল্ভ কৰিব পাৰিব পূৰণ কৰিব দিছে অকল কিন্তু পূৰণ কৰোঁতে আপোনালোকে যদিহে সকলো পূৰণ কৰে বহুত দীঘলীয়া পূৰণ এটা হ'ব বহুত দীঘলীয়া পূৰণ হ'ব গতিকে আমি গোটেইটো পূৰণ নকৰোঁ মানে আমি ফাইভেৰে অকল 2টা 3টা নাম্বাৰহে পূৰণ কৰিম বুজি পাইছে কি কৈছোঁ বুজি পাইছে নিশ্চয় কি কৈছোঁ
6 to 5. So 5 1 5, 5 5 5 5 দহৰ শূন্য উকলে 5 4 20 একে 21 1 হৈ গল আৰু নকৰিব তিনটা তিনটা ঘৰ কৰিব লাষ্ট আমি লাষ্টৰ ডিজিট বিলাকে মিলাই চাম ঠিক আছে তাৰ নেক্সট 2 1 1 2 2 2 2 4 4 2 8 বুজি পাইছা তাৰ নেক্সট 6 6 6 12 ঠিক আছে এটো 5 হল এটো 2 হল 6 4 10 একে 11 125 লাষ্টত কোড আছে 125 অপচন এ আছে গতিকে অপচন এটো আমাৰ কৰেক্ট আনসার হ'ব বুজি পাইছে যদিহে আপোনালোকে সকলোবিলাক কৰে বহুত দীঘলীয়া সময় লাগিব আপোনালোকৰ বা আপোনালোকে চাৰিটা লাগে নাম্বাৰ ল'ব পাৰে খুব বেছি 5 5 প্ৰথমত বহালে পুনৰবাৰ যদি আপোনাক বুজাওঁ সকলো পূৰণ কৰিলে বহুত টাইম লাগিব সেইকাৰণে আমি অকল তিনিটা ঘৰ পূৰণ কৰিছোঁ 5 5 5 5 2 10 উকলিলে 1 হ'ল 5 2 20 21 2 5 5 25 26 27 আৰু এটা যদি আপোনালোকে কৰে তাৰ নেক্সট 2 2 2 2 4 2 4 8 বহালে আকৌ 6 6 6 12 উকলে 6 6 24 25 সেনেকৈ বহাব পাৰে দুটা তিনিটা ইমানকৈ কৰিব নালাগে তাৰ নেক্সট আমি যদি এড কৰি দিওঁ 5 5 5 2 2 6 4 2 1 11 1 125 ওলালে 125 অকল অপশ্যন এতে আছে লাষ্টৰ তিনিটা নম্বৰ আছে 125 গতিকে অপশ্যন এইটো আমাৰ কাৰেক্ট আনচাৰ হ'ল বুজি পাইছে এনেকৈ আমি কৰিব লাগিব কাৰণ আমি বেছি সময় দিব নোৱাৰোঁ এটা কুৱেশ্যনত তাৰ নেক্সটটো আপোনালোকে চাওক যে একেবাৰে সহজ আছিলে 5 4 পূৰণ হৈছে মানে কি মানে 5 4 আমাৰ 5 4 20 ডাইৰেক্ট বহাই নিদিব আকৌ 5 4 20 বহালে আমাৰ ৰং হৈ যাব 121 5 to the power 4 মানে 5 5 পূৰণ 5 4 পূৰণ হৈ আছে মানে 5 5 25 5 5 25 আৰু 25 25 625 ডাইৰেক্ট 625 বহাই দিলে 625 পূৰণ কৰি দিয়ক ডাইৰেক্টলি 625 পূৰণ কৰিলে 5 5 5 10 নকলে 5 5 5 6 হয়নে 2 2 2 2 4 2 2 তাৰ নেক্সট 6 6 6 12 1 6 6 7 ইমান কৰি দিলে 5 5 আহিলে 2 আহিলে 6 6 12 16 6 1 আহিলে 2 4 5 আহিলে 7 7 5 6 2 5 অপশ্যন এড আছে গতিকে অপশ্যন এইটো কাৰেক্ট আনচাৰ হ'ব এইটো ডাইৰেক্টলি পূৰণ হয় সৰু পূৰণ হয় নিশ্চয় কৰিব পাৰিব ইয়াত আপোনালোকে খুব বেছি 25 ছেকেণ্ড ল'ব পাৰিব 25 to 30 ছেকেণ্ড এটা প্ৰশ্নত বুজি পালে নিশ্চয় যে 5 to the power 4 মানে 5 4 পূৰণ হৈছে 5 4 পূৰণটো কেনেকৈ সহজত ওলাব প্ৰথমত আমি চালোঁ যে 5 5 গুণ 25 5 5 গুণ 25 এইটো 25 25 আমি 625 এইটো আমি কৰি নাথাকোঁ এনেকৈ এই গোটেই পাৰ্টটো আমি নকৰোঁ আমি মনতে ভাবিম 5 4 মানে 25 25 25 25 625 ওলালে 121 ইনটু 625 ফটাফট মাল্টিপ্লাই কৰি দিলোঁ মাল্টিপ্লাই কৰিলে আমাৰ ওলাই গ'ল 7 5 6 2 5 গতিকে অপশ্যন এইটো কাৰেক্ট আনচাৰ হ'ল আমি খুব বেছি 25 ছেকেণ্ড ল'ব পাৰিম ঠিক আছে তাৰ নেক্সট আপোনালোকে চাওক যে টাইম এণ্ড ৱৰ্কৰ প্ৰশ্ন হয় টাইম এণ্ড ৱৰ্কৰ প্ৰশ্ন হয় টাইম এণ্ড ৱৰ্কৰ বহুত বেছি ইম্পৰ্টেণ্ট হয় সকলো ধৰণৰ এক্সামিনেশ্যনত অহা দেখা যায় আৰু এটা কথা যে ইয়াত কেতিয়াবা কোনোবা এজন ব্যক্তিয়ে কাম কৰি থাকিব মাজতে সি গুচি যায় কামটো বেয়া পায় তেনেকুৱা ধৰণৰ হয় ঘটনা গতিকে যদিহে টাইম এণ্ড ৱৰ্কৰ ভিডিঅ' লাগে বুলি কৈ আপোনাক কমেণ্টত জনাবলৈ নাপাহৰিব চ' প্ৰথম প্ৰশ্নটো যদিহে চাই মই ইংলিছত আছে অসমীয়াটো এক্সপ্লেইন কৰিম ৰাম এণ্ড শ্যাম কেন মেক এ মেচিন ইন 12 ডেইজ ৰামে আৰু শ্যামে দুয়োটা একেলগে এটা মেচিন বনাই 12 দিনত ৰামে আৰু শ্যামে এটা মেচিন বনায় 12 দিনত আৰু শ্যামে অকলে কিন্তু সেই মেচিনটো বনাবলৈ সময় লয় 48 ডেইজ শ্যামে যদি অকলে বনায় এলন বনায় তেনেহ'লে 48 ডেইজ লাগে ইন হাউ মেনি ডেইজ কিমান দিনত ৰামে বনাব পাৰিব অকলে শ্যামেতো 48 দিনত বনাই দিয়ে কিন্তু ৰামে কিমান দিনত বনাব পাৰিব সেইটো প্ৰশ্ন আহে চ' এই প্ৰশ্নটো আমি কেনেকৈ ছল্ভ কৰিম চ' শ্যামে কিমান দিনত বনায় শ্যামে 48 ডেইজত মেচিনটো বনাই কমপ্লিট কৰে শ্যামে তেনেহ'লে শ্যামৰ এদিনৰ ৱৰ্ক কিমান 48 ভাগৰ এভাগ হ'বনে 1/48 এইটো ৱৰ্ক হয় তাৰ এদিনৰ ৱৰ্ক 1 ডে ৱৰ্ক এইবোৰ আপোনালোকে এক্সামত লিখিব নালাগে মই বুজাবলৈ লিখিছোঁ শ্যামে 48 ডেইজ লগাই মানে তাৰ এদিনৰ ৱৰ্ক 48 ভাগৰ 1 বুজি পাইছে তাৰ নেক্সট ৰামে আৰু শ্যামে কি কৰিছে ৰাম প্লাছ শ্যামে 12 দিনত শেষ কৰে 12 দিনত শেষ কৰা মানে তাহাঁতৰ এদিনৰ ৱৰ্ক কিমান 12 ভাগৰ 1 ভাগ হ'বনে ৰামে আৰু শ্যামে 12 ভাগৰ 1 ভাগ কাম কৰিছে এদিনৰ কামটো আমি ফাৰ্ষ্টত লিখিম চ' আমি ৰামৰ কামটো নাজানো গতিকে ৰামে লিখিলোঁ আৰু শ্যামৰ এদিনৰ কামটো আমি গম পাওঁ 1/48 নিশ্চয় বুজি পাইছে অসুবিধা হোৱা নাই আপোনালোকে এক্সামত এইবিলাক লিখিব নালাগে জাষ্ট এই যোনটো মই কৰিছোঁ সেইটো কৰিব মনতে ডাইৰেক্টলি আপোনালোকে 1/12 - 1/48 কৰিব পাৰিব যদিহে আপোনালোকে ভালকৈ প্ৰেক্টিছ কৰি থাকে এই প্লাছটো এইফালে যোৱাৰ কাৰণে মাইনাছ হ'ল ইয়াৰলৈকে বুজি পাইছে তাৰ নেক্সট আমি কি কৰিম 48 আমাৰ এলচিএম হ'ব অৰ্থাৎ লখাগু 48 হ'ল লখাগু 48 হ'লে 12/48 কিবাৰ যাব 4 বাৰ যাব গতিকে 4 হ'ল আৰু 48 এবাৰ যাব কাৰণে 1 হ'ল বুজি পাইছে ইয়াৰলৈকে নিশ্চয় কোনো অসুবিধা হোৱা নাই তাৰ নেক্সট মই এইফালে লিখিলোঁ কি বনা যাব 3/48 3/48 কেঞ্চেল যাব 3 × 3 = 16 ঠিক আছে অৰ্থাৎ ৰামৰ এদিনৰ ৱৰ্কটো 16 ভাগৰ 1 ভাগ হ'ব গতিকে কিমান দিন টোটেল লাগিব ক'লে চোৱা যিমান এদিনৰ হয় তাৰ উল্টাটো হৈ যাব টোটেল দিনটো চোৱা কিমান দিন লাগিব 16 দিন লাগিব আমি ফ্লিপ কৰি দিম উল্টা কৰি দিম চ' 16 দিন লাগিব বুজি পালে নিশ্চয়
নিশ্চয় বুজি পালে। পুনৰবাৰ যদিহে আপোনালোকক বুজাওঁ, পুনৰবাৰ যদিহে বুজাওঁ, মই মোহাৰি লৈছোঁ, চাওক মই পুনৰবাৰ যদিহে আপোনাক সহজকৈ বুজাবলৈ চেষ্টা কৰোঁ। আমি সদায় টাইম এণ্ড ৱৰ্কৰ কাম কৰোঁতে যিমান দিন টোটেল থাকিব, টোটেল যিমান দিন লাগিলে বুলি ক'ব, টোটেল লগাটো আমি ফ্লিপ কৰি দিম, উল্টা কৰি দিম, ৰিভাৰ্ছ কৰি দিম, তেতিয়া আমাৰ এদিনৰ কাম ওলাব। পুনৰবাৰ কৈছোঁ, চিয়ামে 48 ডেজ লগায়, ঠিক আছে, চিয়ামে 48 ডেজ লগায়, কিন্তু তাৰ এদিনৰ কাম কিমান? এদিনৰ কামটো হ'ব 48 ভাগৰ এভাগ, 1/48, 1 ডে ৱৰ্ক। এইটো আপোনালোকে লিখিব নালাগে, মই বুজাবলৈ লিখিছোঁ। এতিয়া আমাক এটা কথা দিয়া আছে, ৰাম প্লাছ শ্যামে 12 দিন লগায়। যেনেকৈ শ্যামৰ 48 ডেজটো এদিনৰ ৱৰ্ক 48 ভাগৰ এভাগ, ঠিক তেনেদৰে তাহাঁতৰ দুটাই যিটো কাম কৰিলে 12 ভাগৰ এভাগ কাম কৰিব এদিনত। এদিনৰ কাম লিখিলোঁ, ৰামৰ কামটো নাজানো ৰাম লিখিলোঁ, শ্যামৰ কামটো আমি ডাইৰেক্টলি এইফালে লিখিব আৰু সিফালে মাইনাছটো লিখি দিব পাৰোঁ, ঠিক আছে। ইয়াতে লিখিছোঁ 1/48 ইকুৱেল টু 1/12, ইয়াৰলৈকে বুজি পাইছে। ৰাম প্লাছটো ইফালে গ'লে মাইনাছ হৈ যাব, 1/12 মাইনাছ 1/48 হ'ল, ইয়াৰলৈকে বুজি পাইছে। তাৰ নেক্সট আমাৰ লখাগু ল'লোঁ, 48 হ'ব লখাগু, ঠিক আছে, 48 হ'লে 4-1 হৈ গ'ল, বুজি পালে। বাৰে 4 বাৰ যাব কাৰণে ওপৰত 4 আহিলে, 48 এবাৰ যাব কাৰণে ওপৰত 1 আহিলে, ঠিক আছে। চ' 3/48 হ'ল, 3/48 তিনিয়ে এবাৰ যাব, তিনিয়ে 16 বাৰ যাব, অৰ্থাৎ 16 ভাগৰ এভাগ কাম কৰে ৰামে এদিনত। তো টোটেল কিমান দিন লাগিব? টোটেলটো উল্টাই দিওঁ, উল্টাই দিলে আমাৰ 16 দিন, 16 ডেজ। গতিকে 16 ডেজ অপশ্যন চিটো আমাৰ কাৰেক্ট আনচাৰ হ'ব, অপশ্যন চিটো আমাৰ কাৰেক্ট আনচাৰ হ'ব, নিশ্চয় বুজি পালে। যদিহে বুজি পাইছে, ক্লিয়াৰ শব্দটো লিখিব, আৰু এই প্ৰশ্নটো আপুনি কৰোঁতে খুব বেছি 40 ছেকেণ্ড সময় ল'ব পাৰিব, 40 ছেকেণ্ড। যদিহে মই এই প্ৰশ্নটো ছল্ভ কৰাহেঁতেন, মই কেনেকৈ ছল্ভ কৰিম চব ভিডিঅ'টো যদি বুজা নাই পুনৰ ৰিপিট চাব পাৰিব, যিসকলে বুজা নাই, যিসকলে অলপমান প্ৰেক্টিছ কৰি থাকিব তেখেতসকলে এইবিলাক একো লিখি নাথাকে, একো লিখি নাথাকে, ডাইৰেক্ট আনচাৰটো ওলাব। কেনেকৈ ওলাব আনচাৰটো? ৰাম শ্যাম 1/12, 48 লগাইছে শ্যামে, চ' ডাইৰেক্ট মাইনাছ 48 ই যাব, 12 যাব, 4 বাৰ 48 যাব, এবাৰ অৰ্থাৎ 3/48, ডাইৰেক্ট 16 ডেজ। এনেকৈ ডাইৰেক্টলি ওলাব পাৰিব আপোনালোকে, যেতিয়া আপোনালোকে বেছিকৈ প্ৰেক্টিছ কৰিব। চ' অপশ্যন চিটো আমাৰ কাৰেক্ট আনচাৰ হ'ল, নিশ্চয় বুজি পাইছে, কোনো ধৰণৰ অসুবিধা হোৱা নাই। যদিহে বুজি পাইছে, ক্লিয়াৰ শব্দটো লিখিবলৈ নাপাহৰিব। তাৰ নেক্সট প্ৰশ্নটো আছিলে সহজ প্ৰশ্ন, হাউ মাছ টাইম উইল ইট টেক ফৰ এন এমাউণ্ট 900 টু ইল্ড 81 এজ এন ইণ্টাৰেষ্ট এট 4.5% পাৰ এনাম। অসমীয়াত ভালকৈ বুজাম, অসমীয়াত কি কৈছে যে কিমান বছৰত, কিমান বছৰত 900 টকাৰ 4.5% সুতৰ হাৰত সৰল সুত 81 হ'ব? ছিম্পল ইণ্টাৰেষ্টৰ প্ৰশ্ন হয়, ছিম্পল ইণ্টাৰেষ্টৰ প্ৰশ্ন হয় যে কিমান টকাত, কিমান বছৰত, টাইমটো সুধিছে আপোনালোকৰ, 900 টকাটো 4.5% সুতৰ হাৰত 81 টকা হ'ব, ওলাব লাগে। চ' এনেকুৱা ক্ষেত্ৰত কি কৰিব লাগে আপোনালোকে গম পাইছে, ছিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলাটো মই কৰাৰ কাৰণে বাৰে বাৰে কৈছোঁ, টাইম লাগিব, বুজোৱাৰ কাৰণে টাইম লাগিব। এইটো আপোনালোকে গম পায় ছিম্পল ইণ্টাৰেষ্টৰ ফৰ্মুলা হয়। আপোনাৰ দিয়া আছে ছিম্পল ইণ্টাৰেষ্টটো, আপোনাৰ দিয়া আছে ছিম্পল ইণ্টাৰেষ্টটো কিমান? 81। গতিকে ছিম্পল ইণ্টাৰেষ্টৰ ঠাইত 81 বহালে, প্ৰিন্সিপালটো আপোনাৰ দিয়া আছে 900 টকা, গতিকে 900 বহালে, এক্সামত ফৰ্মুলা বহোৱাৰ প্ৰয়োজন নাই, ডাইৰেক্টলি এইটো বহাব। টাইমটো আমাক দিয়া নাই, টাইমটো টাইম হিচাপে লিখিলোঁ, আৰু ৰেট অফ ইণ্টাৰেষ্টটো আমাক দিয়া আছে 4.5, গতিকে 4.5 বহালোঁ। ইয়াৰলৈকে নিশ্চয় বুজি পাইছে আপোনালোকে। আমি আৰু এটা কাম কৰিব পাৰোঁ যে এই পইণ্টটো আমি উঠাই দিলোঁ, 45 ডাইৰেক্টলি বহাই দিলোঁ, যোনটো আমাৰ 4.5 আছিলে, সেইটো 45 বহাই দিলোঁ, পইণ্ট উঠোৱা মানে তলত আৰু এটা শূন্য আহি যাব। সেইটো আপোনালোকে বুজি পায়, বাৰে বাৰে কৈছোঁ আপোনালোকক। তাৰ নেক্সট, এইটো শূন্য কেঞ্চেল হ'ল, নিশ্চয় বুজি পাইছে ইয়াৰলৈকে। ডাইৰেক্টলি ইয়াতে আপোনালোকে ছল্ভ কৰিব পাৰিব, কিন্তু যদিহে ইয়াত এনেকৈ কাটাকাটি কৰিবলৈ অসুবিধা হয়, আপোনালোকে এইটো কাম কৰিব পাৰে যে 81 এই 10টো এইফালে কৰে ক্ৰছ মাল্টিপ্লাই ইনটু হৈ যাব ডিভাইডটো, এইটো বুজি পালে আপোনালোকে। তাৰ নেক্সট যোনটো 9/45 আছিলে, 9/45টো ওপৰত আছিলে, সেইকাৰণে এইফালে ক্ৰছ মাল্টিপ্লাই তলত আহি যাব, চ' ইয়াতে 9/45 হৈ গ'ল, বুজি পালে। তাৰ নেক্সট যদিহে আমি ছল্ভ কৰোঁ, এই 81ক 9 বাৰ যাব, আৰু 9 × 45 5 বাৰ যাব, 9 × 5 = 45, 5×10 = 2 বাৰ যাব, অৰ্থাৎ 2 ইয়াৰ্ছ আমাৰ কাৰেক্ট আনচাৰ হ'ব, অপশ্যন ডিটো আমাৰ কাৰেক্ট আনচাৰ হ'ব। নিশ্চয় বুজি পালে আপোনালোকে, নিশ্চয় বুজি পালে আপোনালোকে। পুনৰবাৰ যদিহে মই এক্সপ্লেনেশ্যন কৰোঁ কি হ'ব আমাৰ সহজত, আমাক সুধিছিলে যে কিমান বছৰত 900 টকাৰ, কিমান বছৰত 900 টকাৰ 4.5% সুতৰ হাৰত 81 হ'ব? ছিম্পল ইণ্টাৰেষ্টৰ প্ৰশ্ন আছিলে, ছিম্পল ইণ্টাৰেষ্ট আমি লিখিলোঁ ফৰ্মুলাটো, PTR/100 আমি লিখি ল'লোঁ, ঠিক আছে। তাৰ নেক্সট আমাক কি কৈছে যে আমাক ছিম্পল ইণ্টাৰেষ্টটো দিছিলে 81, গতিকে ছিম্পল ইণ্টাৰেষ্টৰ ঠাইত 81 বহালোঁ, প্ৰিন্সিপালটো আমাক দিয়া আছিলে 900, গতিকে 900 বহালোঁ, আৰু আমাক টাইমটো দিয়া কাৰণে টাইমটো টি থ'লোঁ, আৰু ৰেট অফ ইণ্টাৰেষ্টটো 4.5 দিয়া আছিলে, পইণ্টটো উঠাই দিলোঁ, তলত শূন্য এটা গ'ল, শূন্য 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 কেঞ্চেল গ'ল,
কারণ ক্রস মাল্টিপ্লাই করে দিল 81 ইন্টু 10 হয়ে গেল ক্রস মাল্টিপ্লাই করে দিল ক্রস মাল্টিপ্লাই করলে 81 ইন্টু 10 হয়ে গেল আর এফালে 9 ইন্টু 45 হয়ে গেল আমি যদিহে সলভ করো সলভ করতে আমি 9 এ 81 9 বার গেল 9 এ 45 5 বার গেল 5 এ 10 2 বার গেল গতি 2 ইয়ার্স অপশন ডি তো আমার কারেক্ট আনসার হল সহজ প্রশ্ন আছে সহজ প্রশ্ন আসলে মাত্র আপনাদের খুব বেশি ললে লব লাগে 30 সেকেন্ড তাতকে বেশি সময় লব না লাগে আশা করছো আপনাদের সকল বুঝি পাইছে ভালকে কিবা যদি কনফিউশন আছে পুনের ভিডিও রিপিট চাবলে নাপাহরিব কি টপিক ওপর ভিডিও লাগে সেটা জানাবলে নাপাহরিব যিমানবার ভালকে ভিডিও বানাবলে চেষ্টা করছো গতি লাইক করব শেয়ার করব সাবস্ক্রাইব করব ভালকে কমেন্টটা করব যদি ক্লিয়ার আছে ক্লিয়ার বলি তাহলে আমি মোটিভেশন লাভ করব ভিডিও বানাবলে ধন্যবাদ।